নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ অনুষ্ঠানলৈ স্বাগতম জনাইছো মই অস্মিতাই অসমত অতি শীঘ্ৰে আৰম্ভ হ'ব পাম খেতিৰ বাবে কেনে ধৰণে উপকৃত হ'ব অসমৰ কৃষকসকল সেই সন্দৰ্ভত আজি এক কাৰ্যসূচীত অংশ গ্ৰহণ কৰে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পতঞ্জলি ফুড লিমিটেডৰ স্বত্বাধিকাৰী রামদেবে আজি উপস্থিত থাকি এই কার্যসূচীত অংশগ্রহণ করে আর রামদেবর উপরেও এই কার্যসূচীত অংশগ্রহণ করে কৃষিমন্ত্রী অতুল বরাই তিনিওগাকে আজি তা দেখবলে পাওয়া গেল ধলাচৈখোয়া ঘাটত যত পাম খেতির জড়িয়ে কৃষকসক কেনেদরে লাভান্বিত হব সেই সন্দর্ভে ব্যাখ্যা আগবায় এখন জনসভাত প্রায় 1.5 লাখ কোটি টাকা সমমূল্যর পাম অয়েল আমি ইন্দোনেশিয়া আর মালয়েশিয়ার আমি আমদানি করো খারুয়া তেল উৎপাদনের আমি যিমান টকা আমদানির বাবে খরচ করো প্রায় সেই ধরনের টকা আমি পাম অয়েল আনিবর কারণে আমি আমদানি করো দেশের বৈদেশিক মুদ্রা আমি বিনিয়োগ করো এই মিশনের অধীনত অসমত 3 লাখ হেক্টর মাটিত আমি পাম অয়েল করার বাবে সিদ্ধান্ত লৈছো বা সরকারে আমাক দায়িত্ব দিছে এই কার্যসূচীত অংশগ্রহণ করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বহুকেইটা লাভজনক দিক ইতিমধ্যে ব্যাখ্যা করেছে পাম খেতির জড়িয়ে কৃষকসক কেনেদরে লাভান্বিত হব ধান খেতিকেও পাম খেতির জড়িয়ে কৃষকসক বেশিকোলকে উপার্জন করব পারিব বলে মুখ্যমন্ত্রী উল্লেখ করেছে অসমৰ গোৱালপাৰা ধুবুৰী লগতে অসমৰ 18খনকৈ জিলাত ইতিমধ্যে পাম খেতিৰ কাম আৰম্ভ হৈছে আৰু ইয়াত যিসকল ক্ষুদ্ৰ ব্যৱসায়ী বা ক্ষুদ্ৰ যিসকল খেতিয়ক যিসকলে উজনি অসমত বিশেষকৈ চাহপাতৰ জৰিয়তে তেওঁলোকে উপাৰ্জন কৰি আহিছে তাতকৈও বেছি অৰ্থাৎ ধান খেতি বা চাহ খেতিতকৈও বেছি লাভজনক হ'ব পাম খেতি কিহৰ কাৰণে সেই কথা উল্লেখ কৰিছে মুখ্যমন্ত্ৰীয়ে বৰ্তমান আমাৰ কৃষকসকলে চাহপাত উৎপাদন কৰি বা ক্ষুদ্ৰ চাহ খেতিৰ জৰিয়তে যিমান টকা আমি পাওঁ তাতকৈ বেছি টকা আমি পাম অইল বা তৈল খেজুৰ উৎপাদনৰ জৰিয়তে আমি পাব পাৰোঁ ধানতকৈতো বেছি টকা পামেই আমি আনকি চাহৰ যিটো ক্ষুদ্ৰ চাহ খেতি কৰোঁ তাতকৈও আমি ইয়াত বেছি টকা আমি পোৱাৰ সম্ভাৱনা থাকে অসমৰ ইতিমধ্যে ধুবুৰী আৰু গোৱালপাৰাত 8ৰ পৰা 9 বছৰ পূৰ্বে এই পাম খেতিৰ যি ৰোপণ কাৰ্যসূচী বা পাম খেতিৰ কাম ইতিমধ্যে আৰম্ভ হৈছে আৰু বছৰি প্ৰতি হেক্টৰ ভূমিত ইতিমধ্যেই অসমৰ কৃষকসকলে লাভ পাই আহিছে 3 লাখ টকাকৈ অর্থাৎ ভারতর অন্ধ্রপ্রদেশত এই খেতি বেশিকৈ করা হয় আর অন্ধ্রপ্রদেশের কৃষকসকলে এই খেতি করে যথেষ্ট লাভান্বিত হয়েছে এই কথা আজি উল্লেখ করেছে মুখ্যমন্ত্রী আর পাম খেতির বাবে আসলে যথেষ্ট বরষুণের প্রয়োজন আর সেইভাবে নরেন্দ্র মোদী সরকারে মূলত অসমক পাম খেতির অন্যতম আকর্ষণের কেন্দ্রবিন্দু হিসাবে চিহ্নিত করেছে বছরে ইতিমধ্যে 6.5 লাখ হেক্টর কৃষিভূমি নির্বাচন করেছে পাম খেতির বাবে যত অন্যতম স্থান হিসাবে নির্বাচিত হয়েছে অসম আর ইতিমধ্যে যোগগুরু বাবা রামদেবক রাজ্যের 7খনকৈ জিলা গতাই দিয়া হৈছে পাম খেতির বাবে অর্থাৎ পতঞ্জলি ফুড প্রডাকশনে এই 7খনকৈ জিলাত পাম খেতির যি রোপণ কার্যসূচী বা পাম খেতি আগভাগ লব বা মূল পৃষ্ঠপোষকতা আরম্ভ করব আর এই পতঞ্জলি ফুড প্রডাকশনের উপরও আন 3টাকৈ কোম্পানিক এই পাম খেতির চুক্তিবদ্ধ করেছে যত এই খেতির উপরেও যিসমূহ কারিকরী দিক আছে সেই দিকসমূহ চোয়াচিতা করব পাম অয়েল হওঁতে 4 বছৰ লাগে এই 4 বছৰ যাতে খেতিয়কসকলৰ মাটি অবাবত ব্যয় নহয় তাৰ বাবে উপযুক্ত আৰ্থিক সাহায্য তেওঁলোকক দিয়া হ'ব যাতে সেই সময়ছোৱাত তেওঁলোকে আন ধৰণৰ জীৱিকাত নিজক বিনিয়োগ কৰিব পাৰে অসমৰ গোৱালপাৰা আৰু কামৰূপ জিলাত 2015 চনত আমি পাইলট প্ৰজেক্ট আৰম্ভ কৰিছিলোঁ আৰু তাৰ খেতিয়কসকল এতিয়া প্ৰচুৰ লাভৱান হৈছে গৱেষণায়ো প্ৰমাণ কৰিছে যে আমাৰ অসমত বৰষুণৰ যিখিনি পানী সেইখিনি পানীয়েই যথেষ্ট গতিকে মই ভাবোঁ যে আজি এটা সুন্দৰ দিনৰ আৰম্ভণি আৰু যিহেতু অসম কৃষি প্ৰধান ৰাজ্য বুলি কোৱা হয় আৰু বৰষুণৰ সময়ত যি বা বাৰিষাৰ কালত যি পানী আহে সেই পানীৰ দ্বাৰাই এই পাম খেতি কৰিব পাৰি বুলি উল্লেখ কৰিছে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে উল্লেখ কৰা হৈছে যে অসমত তামোল পাণ কুঁহিয়াৰ খেতি যিমান পানীৰ প্ৰয়োজন হয় তাতকৈ বেছি পানীৰ প্ৰয়োজন নহ'ব অৰ্থাৎ বাৰিষা যিসমূহ অসমত বানপানী হয় বা যেনেধৰণে দেখিবলৈ পোৱা যায় যে কৃষি প্ৰধান অঞ্চলসমূহত যথেষ্ট ক্ষতি হয় গতিকে সেই পানী সংৰক্ষণ কৰি এই পাম খেতি তেওঁলোকে সহায় কৰিব পাৰিব অৰ্থাৎ পাম খেতি কৰিব
পাৰিব আৰু অতি শীঘ্ৰে ৰাজ্যত আৰম্ভ হ'ব এই পাম খেতি আৰু ইতিমধ্যে আমি জনাইছো যে ধুবুৰী গোৱালপাৰাত আঠৰ পৰা ন বছৰ পূৰ্বে খেতি আৰম্ভ কৰা হৈছে আৰু এতিয়া শেহতীয়াকৈ ডিব্ৰু চৈখোৱাক দিছে বিশেষকৈ তেওঁলোকে নিৰ্বাচন কৰিছে য'ত ডিব্ৰু চৈখোৱা আৰু তাৰ আশে পাশে যিসমূহ অঞ্চল আছে সেইসমূহত এই খেতি যথেষ্ট লাভজনক হ'ব বুলি আজি ব্যাখ্যা আগবঢ়াইছে কৃষিমন্ত্ৰীগৰাকীয়ে লগতে আজি ৰামদেৱেও ভাষণ প্ৰসংগত কেইবাটাও উল্লেখনীয় দিশ তেওঁ পৰ্যবেক্ষণ কৰিছে অৰ্থাৎ তেওঁলোকে ওঠৰখন জিলাত এই খেতিৰ কাম ইতিমধ্যে আৰম্ভ হ'ব আৰু ইয়াক লৈ কৃষকসকল যথেষ্ট এতিয়া উৎফুল্লিত হৈ পৰা পৰিলক্ষিত হৈছে।